নমস্কাৰ নতুন কালেকশ্যন কিছুমান আহিছে যিবোৰ বৰ্তমান খুব প্ৰয়োজন হৈছে আপোনালোকক সেইবোৰ কালেকশ্যন দেখুৱাই দিম ভিডিঅ'টোৰ জৰিয়তে আৰু লোকেশ্যনৰ কালেকশ্যনৰ এটা শৰ্ট ভিডিঅ' দি দিছোঁ তথাপিও এই ভিডিঅ'টোত কি নতুন কালেকশ্যন আহিছে দেখুৱাই আছোঁ আপোনালোকক বক্সিং ভিডিঅ' প্ৰথমতে দেখুৱাইছোঁ ফিংগাৰিঙৰ কি কালেকশ্যন আহিছে অসমীয়া গহনাৰ ডিজাইনৰ বহুত ফিংগাৰিং আহিছে যিহেতু বিয়াৰ ছিজন হয় দেখিছেনে বহুত ধুনীয়া ধুনীয়া ডিজাইন এয়া জাপি ফিংগাৰিং হয় এডজাষ্টেবল হয় গোটেইবোৰ এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু এইটো পাৰ্পলত ফিংগাৰিং আহিছে বহুত কইনাই পাৰ্পলত কালেকশ্যন বিচাৰি আছিলে এইটো পাৰ্পল ফিংগাৰিং আহিছে মই গোটেইকেইটা ডিজাইন দেখুৱাই দিছোঁ যিটোৱে ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব এইটোত বৰ ধুনীয়া দুগদুগী ডিজাইন এটাত আছে আৰু এনেকুৱা কপালি ল'ব বিচাৰিলে কপালিও ল'ব পাৰিব গোটেইকেইটা ফিংগাৰিঙে খুব ধুনীয়া হয় এইটো এটা ডিজাইন গোটেইবোৰ এডজাষ্টেবল হয় এডজাষ্ট কৰি পিন্ধিব পাৰিব নেক্সট আৰু এটা দুগদুগীৰ অন্য এটা ডিজাইন দেখুৱাইছোঁ খুব ধুনীয়া লাগিছে গোটেইকেইটা অসমীয়া গহনাৰ যিহেতু বিয়াৰ ছিজন হয় এয়া জাপিৰ আৰু এটা ডিজাইন দেখুৱালোঁ এইটো গ্ৰীনত যদি কোনোবাই বিচাৰে তেতিয়া গ্ৰীনত এইটো লৈ ল'ব পাৰিব নেক্সট আৰু কি আহিছে দেখুৱাইছোঁ ফিংগাৰিঙৰ যথেষ্টখিনি কালেকশ্যন আহিছে এইটো এটা বহুত মৰম লগা কেৰিউ ডিজাইনত আছে এইটো ভাল লাগিলে এইটো ল'ব পাৰিব গোটেইবোৰ ষ্ট'ন ৱৰ্ক কৰা আছে আৰু এডজাষ্টেবল হয় নেক্সট ডিজাইনটো চাওক এইটো এটা খুব মৰম লগা এনেকুৱা থুৰীয়া ফুলৰ ডিজাইন কৰা আছে দুগদুগীৰ আৰু এটা বিৰাট ধুনীয়া ডিজাইন হয় দেখিছেনে বহুত ধুনীয়া লগা এটা ডিজাইন এইটো তাৰপিছত আৰু এটা দেখুৱাইছোঁ এইটো চাওক একেবাৰে ইউনিক ডিজাইন হয় এইটো ইউনিক ডিজাইন হয় যদি পিন্ধিব ইচ্ছা কৰে তেতিয়াহ'লে ল'ব পাৰিব আৰু বৰ ধুনীয়া বক্সৰ সৈতে থাকিব তাৰপিছত এই ডিজাইনটো চাওক এটা বিৰাট ধুনীয়া জেঠি পতা ডিজাইন হয় এইটো এটা জেঠি পতা ডিজাইন হয় খুব ধুনীয়া লাগিছে যদি আপোনালোকৰো ভাল লাগিছে তেতিয়া স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব বিৰাট ধুনীয়া বক্সত আছে গিফ্টৰ কাৰণে বহুত ধুনীয়া লাগিব আৰু এটা পাত ডিজাইন বা দুগদুগী ডিজাইন বুলিও ক'ব পাৰে অসমীয়া গহনাৰ এই ডিজাইন এইটো এটা ভাল লাগিলে ল'ব পাৰিব প্ৰাইচবোৰ সেম হয় মই প্ৰাইচটো জনাই দিম বাৰু প্ৰাইচবোৰ বেলেগ বেলেগ হোৱাৰ বাবে সকলোৰে প্ৰাইচটো ক'ব পৰা নাই যিটো ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব এইটো এটা ডিজাইন হয় যিহেতু নতুন ডিজাইন হয় আৰু এটা ডিজাইন দেখুৱাইছোঁ যদি আপোনালোকে এই ফিংগাৰিংটোৰ ডিজাইনত সেট ল'ব বিচাৰিছে ডিঙিৰ সেট তেতিয়াও ল'ব পাৰিব সেম ডিজাইনত আপুনি পিন্ধিব পাৰিব তেনেকুৱা মই ভিডিঅ'ত দেখুৱাইছিলোঁ যদি আপোনালোকে ল'ব বিচাৰে মোক জনাই দিব এইটো এটা খুব ধুনীয়া চৰাই ডিজাইন হয় আগতে অসমীয়া গহনাত খুব বেছি চলিছিলে এইবোৰ যদি আপোনালোকৰ ভাল লাগিছে ৰেডতে বেছিখিনি দেখুৱাইছোঁ কাৰণ ৰেড কালেকশ্যনটো বহুতে বিচাৰে নেক্সট এইটো ফ্লাৱাৰ ডিজাইনত আছে খুব মৰম লগা কালেকশ্যন হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব পাৰ্পলত আৰু এটা দুগদুগী ডিজাইন দেখুৱাইছোঁ যিসকলে পাৰ্পলত কালেকশ্যন বিচাৰি আছিলে আপোনালোকে লৈ ল'ব পাৰিব এই ফিংগাৰিংটো এইটো লৈ ল'ব পাৰিব জেঠি পতা আৰু এটা ডিজাইন দেখুৱাইছোঁ আগৰ ডিজাইনটোৱে হয় এইটো ভাল লাগিলে এইটো লৈ ল'ব পাৰিব ফিংগাৰিঙৰ আৰু কালেকশ্যন আহিছে এয়া সকলোবোৰ অসমীয়া গহনাৰ ভিতৰতে যদি কোনোবা চিম্পলত পাত ডিজাইন পিন্ধিব বিচাৰে এইটো এটা খুব মৰম লগা কালেকশ্যন ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু সোনকালে স্ক্ৰীনত মেছেজ কৰিব আৰু বাটাৰফ্লাই ডিজাইনটো যদি কাৰোবাৰ ভাল পায় যিহেতু বাটাৰফ্লাই ছেটটো আহিছিলে যিসকলে বাটাৰফ্লাই ছেটটো লৈছিলে মেচিং কৰি পিন্ধিব বিচাৰিলে এইটো লৈ ল'ব পাৰিব যিহেতু ছেটবোৰৰ লগত মিলাকে ফিংগাৰিং এটা পিন্ধিলে ভাল লাগে এইটো ডিজাইনো মই দেখুৱাই আছোঁ মানে এইটো আপোনালোকে ডিঙিৰ ছেটটো বহুতে লৈছিলে তাৰ লগত মেচিং হোৱাকৈ যদি ফিংগাৰিং ল'ব বিচাৰে তেতিয়াহ'লে এইটো লৈ ল'ব পাৰিব আৰু এটা ডিজাইন চাওক এইটো এটা খুব মৰম লগা ডিজাইন হয় যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যিহেতু নতুন ডিজাইন হয় আহিছেহে আৰু আনবক্সিং কৰি মই আপোনালোকক দেখুৱাইছোঁ সেইকাৰণে প্ৰাইচবোৰ মই ভিডিঅ'ত ক'ব পৰা নাই আপোনালোকে স্ক্ৰীনশ্বট লৈ মেছেজ কৰিব এইটো চাওক বহুত ধুনীয়া এটা খেন ছেট হয় ইয়াৰো ডিজাইন আছে ইয়াৰো নেক পিচবোৰ দেখুৱাইছিলোঁ যদি তেনেকৈ মেচিং কৰি ল'ব বিচাৰিছে ল'ব পাৰিব খেন ছেট হয় মেজবিৰি ছেট আপোনালোকে বহুত ভাল পায় আৰু মেজবিৰিৰ লগত এই ফিংগাৰিংটো আপোনালোকে মেচিং কৰি ল'ব পাৰিব দেখিছেনে মই এটা খুলি দেখুৱাইছোঁ কিমান ধুনীয়া ডিজাইন হয় একদম চিলভাৰ বেছত পিন্ধা যেন পাব কপাৰৰ প্ৰিমিয়াম কোৱালিটি হয় এইবোৰ এইটো ডিজাইন চাওক বহুত মৰম লগা এটা ডিজাইন হয় চিম্পলত যিসকলে পিন্ধি ভাল পায় এইটো লৈ ল'ব পাৰিব চিম্পলত খুব ধুনীয়া এটা কালেকশ্যন হয় বক্সটোৰ ভিতৰত আছে কাৰণে স্পষ্ট নাহিব পাৰে ভিডিঅ'ত কিন্তু বহুত ধুনীয়া কালেকশ্যন এইবোৰ খেন চৰাই ডিজাইনটো যদি আপোনালোকে গ্ৰীণত ল'ব বিচাৰে তেতিয়াহ'লে গ্ৰীণত লৈ ল'ব পাৰিব আৰু এটা ডিজাইন দেখুৱাইছোঁ পাটৰ ডিজাইন এইটো খুব মৰম লগা কালেকশ্যন এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব এয়া আছিলে ফিংগাৰিঙৰ কালেকশ্যন বহুতখিনি কালেকশ্যন দেখুৱালোঁ ইয়াৰ উপৰি আৰু কেইটামান দেখুৱাইছোঁ মাল্টি কালাৰ ব্লু ফিৰোজা তেনেকুৱা যদি বিচাৰে গ্ৰীণ আৰু পিংক কম্বিনেশ্যনত তেতিয়াহ'লে এইকেইটা লৈ ল'ব পাৰিব এইকেইটা কালাৰকেইটা অলপ বেলেগ ধৰণৰ হয় মাল্টি কালাৰ ফিৰোজি ব্লু ফিৰোজি কালাৰ এনেকুৱাত আছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট ষ্টনৰ খাৰু যিসকলে বিচাৰি আছিলে এনেকুৱা ষ্টনৰ খাৰু আহি গৈছে ছিংগলকৈও ল'ব পাৰিব বা যোৰাকৈও ল'ব পাৰিব চাইজবোৰহে ইমান এটা এভেইলেবল অহা নাই স্ক্ৰু ছিষ্টেমৰ হয় এইটো চাওক এয়া
ইয়াৰে সাইজটো আপোনালোকে 2.4ত পাব 2.6 সকলে পিন্ধিব পাৰিব যেহেতু স্ক্ৰু আছে ডিজাইনটো থাকিব এইটো আপোনালোকে জোৰাকেও ল'ব পাৰিব বা সিঙ্গেল পিসকেও ল'ব পাৰিব ধুনিয়া এটা বক্সৰ সৈতে থাকিব গিফট কৰিব পাৰিব এইটো ডিজাইনত আপোনালোকে সাইজ 2.4 আৰু 2.6ত ল'ব পাৰিব 2.6ত খুব ধুনিয়া জোৰ আহিছে এইটো ডিজাইনত ভাল লাগিলে এইটো ল'ব পাৰিব এজোৰকেও ল'ব পাৰিব বা সিঙ্গেল পিসকেও ল'ব পাৰিব স্ক্ৰিনশ্বট লৈ ল'ব ধুনিয়া ডিজাইন আহিছে আৰু বেছি এভেইলেবল অহা নাই মাত্ৰ 7 পিস এভেইলেবল আছে নতুন ডিজাইন একদম খুব ধুনিয়া এটা ডিজাইন মই উলিয়াই আপোনালোকক দেখুৱাইছো কেনেকুৱা হ'ব কপৰ প্ৰিমিয়াম কোৱালিটি লগতে এনেকে বক্সত থাকিব খুব ধুনিয়া এটা ডিজাইন হয় নেক পিস হয় পাটৰ ডিজাইনত থাকিব বেক সাইডে আপোনালোকে চেইন পাব যথেষ্টখিনি এডজাস্ট কৰিবৰ কাৰণে খুব ধুনিয়া ডিজাইন ইয়াৰ লগত ইয়াৰিংসও আপোনালোকে পাই যাব এইযোৰ হৈছে ইয়াৰিংযোৰ থাকিব এইযোৰ বিৰাট মৰম লগা এটা কালেকশন এইটো নতুন ডিজাইন আহিছে প্ৰাইসটো যথেষ্টখিনি কম হয় ধুনিয়া ভেলভেট বক্সৰ সৈতে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটো হৈছে ডিজাইনটো স্ক্ৰিনশ্বট লৈ ল'ব তাৰ উপৰি এইবোৰ সাৰি পিনৰ কালেকশন আহি গৈছে খুব ধুনিয়া এডিষ্টনৰ কাম কৰা আছে বাটাৰফ্লাই ডিজাইনত আছে যদি এইটো ভাল লাগে এইটো ল'ব পাৰিব ডিজাইনবোৰ বেলেগ বেলেগ আহিছে আৰু ফুলৰ ডিজাইনত এইটো সিম্পলত বহুত বেছি মৰম লগা হয় যেটোৱে ভাল লাগে হেতুৱে স্ক্ৰিনশ্বট লৈ ল'ব আৰু এটা ডিজাইন আছে এইটো এটা ডিজাইন যেটো ভাল লাগিছে আপোনালোকৰ হেতু স্ক্ৰিনশ্বট লৈ ল'ব এইবোৰ অন্য কিবা কালেকশনৰ সৈতে ল'লে আপোনালোকৰ প্ৰফিটটো বেছিকৈ থাকে নহলে সিঙ্গেল এটোৰ লগত শিপিংটো এক্সট্ৰা পৰিব প্ৰাইসবোৰ জনাই দিয়া হ'ব নতুন কালেকশন যেহেতু খুব ধুনিয়া ডিজাইন দেখুৱাইছো এইটো চাওক আপোনালোকে এইটো ৰেডত দেখিছিলে এবাৰ হোৱাইটতো আহি গৈছে একদম ৰূপত যিখিনি আমাৰ বৰপেটিয়া ষ্টনৰ কাম কৰে সেইবোৰ নিচিনা লাগিছে বেক সাইডে আপোনালোকে চেইন পাই যাব এডজাস্ট কৰি পিন্ধিবৰ কাৰণে বিৰাট ধুনিয়া এটা কালেকশন হয় মিছ নকৰিব বিয়াৰ সিজন যেহেতু যদি ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো একদম কমত পাব মই ইয়াৰিংছটো দেখুৱাই আছো এইযোৰ হৈছে ইয়াৰিংছৰ ইয়াৰ কালাৰ অপচন এটা আছে হেতু দেখুৱাইছো পাৰিব খুব ধুনিয়া এটা কালেকশন হয় এইটো চাওক ইয়াৰিংছ থাকিব এইযোৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এইটো ৰেড ষ্টনত আছে এইটাৰো তলত হোৱাইট ষ্টন থাকিব স্ক্ৰিনশ্বট লৈ ল'ব ভাল লাগিলে সকলোৰে লগত ধুনিয়া গিফট কৰিব পৰা ভেলভেট বক্স থাকিব শিপিংটো ফ্ৰী থাকিব অসমৰ ভিতৰত ইয়াৰ ওপৰত আপোনাক জনাও এই কালেকশনটো ৰিষ্টক হৈছে মসুৰৰ চেইন থকা এই মসুৰ সেটটো আপোনালোকে বহুতে বিচাৰি আছিল ইয়াৰিংছটো এনেকৈ টপত থাকিব উইথ ভেলভেট বক্স থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এইটো বিচাৰি আছিল কাৰণে ৰিষ্টক কৰা হৈছে যদি বিয়া আহি আছে এই সেটটো একেবাৰে মিছ নকৰিব এই চাওক পুৰণি ডিজাইনৰ গহনাৰ ভিতৰত থাকিব এনেকৈ নেক পিস আপোনালোকে লুজ কৰি একদম গলপটা হিচাপতো পিন্ধিব পাৰিব আৰু অকমান লুজ কৰি পিন্ধিব পাৰিব ডিজাইনটো বহুত ধুনিয়া এটা ডিজাইন এইটো হৈছে ডিজাইনটো ইয়াৰে ইয়াৰিংছ থাকিব ইয়াৰিংছৰ হেংগিঙত থাকিব এয়া হৈছে ইয়াৰিংছৰ চেইন এভেইলেবল আছে আপোনালোকে এডজাস্ট কৰি পিন্ধিব পাৰিব খুব ধুনিয়া এটা কালেকশন পিন্ধিব বিচাৰিলে স্ক্ৰিনশ্বট লৈ সোনকালে বুক কৰি ল'ব আৰু এটা নতুন প্ৰডাক্ট আহিছে খুব ধুনিয়া খাৰু এযোৰ দেখিছেনে এনেকৈ পাইপ ষ্টাইলত আছে আৰু ওপৰ ৰিং দিয়া আছে খুব ধুনিয়া লাগিব পিন্ধিলে সাইজ আপোনালোকে 2.4 ৰ পৰা 2.8 লৈ ল'ব পাৰিব বিৰাট ধুনিয়া কালেকশন হয় এইবোৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব একদম নতুন অহা আৰু এইবিলাক সকলো কপাৰ বেস প্ৰিমিয়াম কোৱালিটি কালেকশন হয় স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাট ধুনিয়া